Hello everyone. My order. Ki kobe? Ask him. Hey? Ki? Jalapan ayane. Ki? Ang kima ko sa da. Ki ko isa? Ay gahari. Gahari tude. My naru moi goyesu. Amar khoror pispolay thoka nizora sabaloy. To my na? Jamna? এয়া আমাৰ ঘৰ হয় আৰু এতিয়া আমি গৈ আছো ঘৰৰ পিছফালে মানে কেম্পাছৰ বাহিৰৰ ফালে গৈ আছো এটো ৰাস্তা দি উঠি গৈ আছো আমাৰ ঘৰৰ পিছফালে পাহাৰ হয় আজি মাইনাৰ স্কুল নাই মোৰো ডিউটি নাই মাইনাই পুৱাই আমাৰ ঘৰত আহিছে এই গস গসনি বিলাকৰ কাৰণে আমাৰ ঘৰটো ইয়াৰ পৰা দেখা নাপায় আও দেনক বাৰিষা কালত এই নিজৰাটো দিয়ে বহুত পানী বৈ যায় এটা ভিডিঅ' আছে বাৰু বাৰিষা কালত কৰা মই ইয়াতে এড কৰি দিম এই ভিডিওটো মই বাৰিষাতে কৰা হয় ঠিক জুন জুন নহয় জুলাইৰ পৰা আৰম্ভ কৰি ডিসেম্বৰৰ ভিতৰত এই নিজৰাটো দি এনেকে পানী বৈ যায় আৰু আমি যদি ছাদত থাকো ছাদৰ পৰা শব্দ শুনা পাওঁ আৰু ঠাণ্ডা ঠাণ্ডা বতাহ গাত লাগে তেতিয়া আৰু শ্বিলং শ্বিলং লগা হৈ যায় আৰু আৰু ইয়াতে যে পাইপ দুডালমান দেখিছে ওপৰত থকা দুঘৰমান মানুহে ইয়াৰ পৰা পানী লৈ যায় কি কৰিব লাগিব পানী ফসি যাম পানী ফসি ফসি যাম না তুমি না যাবা দে ঘৰ আহি পালোৱে আৰু আৰু যদি আমি আগৰ পিনে গ'লো হয় তেতিয়া এনেকুৱা নিজৰা আৰু দেখা পালো হয় আমাৰ এইখিনি ঠাই বক হয় আৰু আগৰ পিনে যে দেখিছে গাড়ী অহা যোৱা কৰি আছে ইয়াৰ নেশ্যনেল হাইৱে হয় গুৱাহাটী টু গোৱালপাৰা আৰু ভিডিঅ'টো চাই যে ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব বাই